শুনিছা নে? নাই ভিতৰত থাকিলে হেৰা, মই বেংকৰ পৰা আহোঁ, এই টকাকেইটা থৈ আহোঁ। কি যে ল'ৰা ছোৱালী হ'ল নহয়, কেতিয়া সিহঁতে বস্তুৰ মৰ্যাদা বুজিব পাৰে? বাইকখন যে সময় থৈ যাব লাগে সেইখিনি জ্ঞানো সিহঁতৰ নহয়। পাইছোঁ দে হঁত, এইটো তহঁতৰ। ঐ কিমান আৰু এনেকৈ বহি থাকিম, কোনোবা আহিছেনে নে চা? আৰে মই চোৱা কাম কৰি আছোঁ, তই নিজৰ কাম কৰচোন। কেনেকৈ থাকিব লাগিব, কেনেকৈ পঢ়িব লাগিব, অকণমান প্ৰেক্টিছ কৰি থাক না। সেইটো তই চিন্তা কৰিব নালাগে, তই খালি মানুহ আহিছেনে না সেইটো চা। অকণমান কৰি দেখাচোন, কৰি দেখা কেনেকৈ কৰিছে। মজা হয়, মজা মজা হ'ব বঢ়িয়া, একদম চেম টু চেম কৰিবি। এই আহিছে, আহিছে। কি হল কি চাহে পানী দুনি পুখুৰীতে পানী কি হল কি হল কি হল কি পানী আনিবা হে হৈছিল কি হৈছিল কি দাদা ধপককে পৰিলে আৰু তাৰ কোনো অৱস্থা নাইকিয়া হেৰি কৰাচোন বুজিছা নাই অলে ৰবা ৰবা একো নহয় মই মোবাইলৰ ৰেকৰ্ডিং কৰি থৈছো, আপুনি সম্পূৰ্ণ হ'ব। ঐ চাই তুই এতিয়া কি হ'ব, এতিয়া ঐ এতিয়া হাততে হ'ব, এতিয়া ৰবা আপুনি কৈছে আপুনি সম্পূৰ্ণ খৰচ দিব লাগিব। মই এক্সিডেণ্ট কৰাই নাই, মই কিয় খৰচ দিম? কিয় আপুনি লাগিব? ও আপুনি তাৰ পৰা মাৰি পঠিয়াই ইয়াত পেলাইছে, তাৰ অৱস্থা মোৰ গেঞ্জি ফাটি গৈছে। ও আপুনি খুৰাব এইটো মই কৰি কি বিচাৰ কৰা কৈছে ও বাবা এ তোমালোকে কি কৰা কৰা দেই, মই নহয় না বেয়া নাপাবা। ভিডিঅ' ৰেকৰ্ডিং আছে খুৰা, ভিডিঅ' ৰেকৰ্ডিং কৰি থৈছো, আপুনি এক্সিডেণ্ট কৰিছে খৰচ দিব লাগিব এইবোৰ নাজানো। অই এতিয়া মৰিয়ে থাকিব, তোমালোকে লৈ যোৱা, টকা দিম বুলি কেইটামান বুলি ক'লে নহ'ব। এই টকা 4,000 দিছো, তোমালোকে ডাক্তৰলৈ লৈ যোৱাগে, যোৱা যোৱা 4,000 যোৱা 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 টকাত নহব বুলি পলাব কৈছে, 6,000 দিছো, এইটো মানুহৰ অৱস্থা কৈছে চক ৰাইজ, এইজন মানুহ 6,000 দিছো, 6,000 টকা দিছো বুঝছা।
Gol na? Gol. Salah, ibilang budhi tuh kot lukai thake o, kot lukai thake. Nokobi, kot lukai thake. Budhi amar murat, budhi ketiyo nokome. Ah, ebar belak thai dhori bolai bo. Eto thai aro, boso manle na huaro. Belak thai dhori bolai. Boisa. Kali moy, ekhon to kada besi baba lai bo, Genji tu phali bolai. Nibi. Nibi ja. Ekhon hoy dukhoi lolo bitor ja.